নমস্কাৰ, মই বিউটি। আজি আপোনালোকলৈ কেৰা স্মুথিঙৰ ভিডিঅ' এটা লৈ আহিছোঁ আৰু আশা কৰোঁ আপোনালোক সকলো ভালে আছে, ময়ো ভালে আছোঁ। আৰু আজি এইখিনি চুলি দেখিছে, মই প্ৰথমে হেয়াৰ ৱাছ কৰি আনিলোঁ আৰু এতিয়া মই হেয়াৰ ড্ৰায়াৰ কৰিছোঁ। এয়া 100% হেয়াৰ ড্ৰায়াৰ কৰিব লাগিব। ইয়াৰ পাছত মই প্ৰথমে স্মুথিং কৰিম, তাৰ পাছত কেৰাটিন কৰিম। আৰু আপোনালোকক মই আৰু এষাৰ কথা ইয়াতে জনাই দিছোঁ, মই পূজাৰ অফাৰ অপেন কৰি দিলোঁ, মানে মই পূজা অফাৰ দি আছোঁ। আপোনালোকে যদি অফাৰসমূহ লাভ কৰিব বিচাৰে, হেয়াৰৰ বা স্পা মানে মই অফাৰখিনি দিছোঁ, আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰে। ফেচবুকত কণ্টেক্ট নম্বৰ দিয়া আছে, তাত গৈ কণ্টেক্ট কৰিলে মোক মানে কি অফাৰ দিয়া আছে সকলো জানিব পাৰিব। আৰু যদি আপোনালোকে পাৰ্লাৰত আহিব বিচাৰে, তেনেহ'লে দুলীয়াজান অইল মাৰ্কেটৰ ব্ৰঞ্জাৰ বিউটি পাৰ্লাৰত আহিলে আপোনালোকে মোক লগ কৰিব আৰু কি অফাৰ দিয়া আছে সকলো গম পাব। আৰু মোৰ শ্বপ নং 35 হয়। আৰু এতিয়া এয়া দেখিছে, মই স্মুথিং কৰা ভিডিঅ'টো মই ল'ব নোৱাৰিলোঁ প্ৰথমে, কাৰণ মই স্মুথিং কৰি ল'লোঁ। ইয়াৰ পাছত মই এতিয়া কেৰাটিন কৰিছোঁ আৰু কেৰাটিন এপ্লাই কৰা হৈ গ'ল। হোৱাৰ পাছত এতিয়া আকৌ হেয়াৰ ড্ৰায়াৰ কৰি লৈছোঁ। কৰি যিহেতু আইৰনিং কৰিব লাগিব আৰু এই চুলিখিনি বহুত বেছি কাৰ্ল আছিলে, গতিকে পূৰা প্ৰেছ কৰিবলগীয়া হৈছে। সেয়া দেখিছে, প্ৰথমে লাহে লাহে মানে প্ৰেছ কৰিছোঁ, তাৰপাছতে আৰু ভালদৰে মানে গোটেইখিনিতে এইদৰে আইৰনিং কৰি গৈ আছোঁ। আৰু আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পায়, তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ সকলোবোৰ কৰি দিব কিন্তু দেই। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, পেজখনো ফ'ল' কৰি দিব নাপাহৰিব দেই। আৰু ইমান কষ্টৰে আপোনালোকলৈ মই ভিডিঅ' এটা আগবঢ়াওঁ, যিহেতু বহুত পাৰ্লাৰত ভিৰেই লাগি থাকে, তথাপিও তাৰ মাজতে ভিডিঅ' এটা দুটা দিওঁ। আৰু বহুতে কমেণ্ট কৰে, আজিকালি তুমি ভিডিঅ' নিদিয়া হ'লা কিয়? গতিকে আৰু যিমান পাৰোঁ দিওঁ। যদি ভাল পায় তেনেহ'লে শ্বেয়াৰ কৰি দিব দেই। আৰু পূজা অফাৰ মই কৈছোঁৱে দি আছোঁ। দুলীয়াজান অইল মাৰ্কেটৰ ব্ৰঞ্জাৰ বিউটি পাৰ্লাৰত আহক, একদম মানে পূজা অফাৰসমূহ লাভ কৰক। যিহেতু মই অফাৰসমূহ হেয়াৰতে দিছোঁ, হেয়াৰ ফল ট্ৰিটমেণ্ট, বটক্স ট্ৰিটমেণ্ট, কেৰাটিন ট্ৰিটমেণ্ট, কেৰা স্মুথ, ষ্টাৰ্টিং স্মুথিং, D10 সকলোবোৰ দিয়া হৈছে। আপোনালোকে আহিলেই হ'ল আৰু দেই। আৰু এতিয়া এয়া দেখিছে ফাইনেল ৰিজাল্টটো কেৰা স্মুথিঙৰ। কেনেকুৱা লাগিছে বাৰু মোক কমেণ্ট কৰি জনাব। যিহেতু এই চুলি বহুত বেছি, গতিকে টাইম অলপ লাগিলে। আৰু যিহেতু হেয়াৰৰ কাম খৰধৰ কৰিব নোৱাৰি, যিমান ভাল কৰিব বিচৰা হয়, টাইমো তেনেকুৱাকৈ দিব লাগে। গতিকে যি কি নহওক বাৰু, আপোনালোকক এয়া ফাইনেল ৰিজাল্টটো দেখালোঁ। কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাব। নেক্সট ভিডিঅ'ত মই আপোনালোকক বহুত জলদি লগ পাই আছোঁ। আৰু কৈছোঁৱে, যদি অফাৰসমূহ লাভ কৰিব বিচাৰে, দুলীয়াজান অইল মাৰ্কেটৰ ব্ৰঞ্জাৰ বিউটি পাৰ্লাৰত আহিলে সকলো অফাৰৰ বিষয়ে গম পাব। লগতে আৰু কি কৰিব আছে সকলোবোৰ কৰি যাব পাৰিব। বাকী পূজাৰ কাৰণে আপোনালোকে চাগে যা যোগাৰ কৰিলে ইতিমধ্যে, মই কিন্তু কৰা নাই, লাহে ধীৰে কৰিম আৰু দেই। আৰু কিনো ক'ম, মিনি ব্লগ এটা আপোনালোকলৈ আগবঢ়ালোঁ। যদি ভাল লাগিছে লাইক কমেণ্ট কৰিব কিন্তু দেই। লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, পেজখন ফ'ল' কৰি দিব। আজিলৈ বাই বাই। নেক্সট ভিডিঅ'ত মই আকৌ লগ পাই আছোঁ। আকৌ এবাৰ কৈছোঁ, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব নাপাহৰিব কিন্তু দেই।